এবাৰ আদৃতি কাৰ্য নুনমাটিৰ কৰ্মানী আদৃতি কাৰ্য বেয়া আদ্যুতি পাচলি ৰিদিক পাউডেল তিমৰিয়াৰ ইয়াৰ পাছতে প্ৰিয়াংশু দাস গুৱাহাটী শিশু সেৱা আঁচনিৰ কুৰি দুৰ্তাসকলৰ মহান কামৰ স্বীকৃতি হিচাপে অৱসৰ গ্ৰহণ কৰা 394 গৰাকী অংগনবাড়ী কৰ্মী আৰু 393 গৰাকী সহায়িকাসহ মুঠ 793 গৰাকী অংগনবাড়ী কৰ্মী আৰু সহায়িকাক প্ৰথম পৰ্যায়ত অৱসৰকালীন সাহায্য দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আজিৰ এই মঞ্চত আমি কেইবাগৰাকীও তেনেধৰণৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাক অৱসৰকালীন সাহায্য প্ৰদান কৰি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক প্ৰদান কৰিব। গতিকে আমি একাধিক্ৰমে তেওঁলোকৰ নামসমূহ গাই যাম, তেওঁলোকক মঞ্চ লাগিবলৈ আমি অনুৰোধ জনাম। অংগনবাড়ী কৰ্মী শ্ৰীমতী নমিতা ৰয়, আমি তেখেতক আহিবলৈ অনুৰোধ জনাইছো, গোৱালপাৰাৰ নমিতা ৰয়। ইয়াৰ পিছতে শ্ৰীমতী পদুমণি বৰা, তাৰ পাছতে শ্ৰীমতী মিনতি তামুলি, পদুমণি বৰা, মিনতি তামুলি, প্ৰণীতা দেৱী আৰু নৰ্মদা অধিকাৰী। ধন্যবাদ থাকিল। আৰু এইবাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি ভাষণ প্ৰদান কৰিবলৈ অনুৰোধ জনাইছো। সকলোকে থিয় হৈ হাত চাপৰি বজাই তেখেতক সম্ভাষণ জনাবলৈ পুনৰবাৰ আমি অনুৰোধ কৰিছো। অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী, বিত্ত, মহিলা আৰু শিশু কল্যাণ বিভাগৰ শ্ৰীমতী
অজন্তা নেওগ ডাঙৰীয়ানী আমাৰ চৰকাৰৰ শক্তি আৰু সমবায় বিভাগৰ মন্ত্ৰী শ্ৰীমতী নন্দিতা গাৰ্লুচা ডাঙৰীয়ানী আছাম ষ্টেট কমিশ্যন ফৰ প্ৰটেকশ্যন অৱ চাইল্ড ৰাইটছৰ চেয়াৰপাৰ্চন ডক্টৰ সুনীতা সাংকাকতি ডাঙৰীয়ানী বিভাগৰ প্ৰধান সচিব মুকেশ চাহু ডাঙৰীয়া মহিলা আৰু শিশু কল্যাণ বিভাগৰ সঞ্চালক বিভাস মোদী ডাঙৰীয়া উপস্থিত সুধীবৃন্দ বিশেষকৈ সদ্য অৱসৰপ্ৰাপ্ত অংগনবাদী কৰ্মী আৰু সহায়িকাসকল আই মাতৃসকল যুৱক যুৱতী বন্ধু বান্ধৱীসকল ইতিমধ্যে আমাৰ চৰকাৰৰ মহিলা আৰু শিশু কল্যাণ মন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীয়ে আপোনালোকক উল্লেখ কৰিছে যে 2022 চনৰ 1 এপ্ৰিল তাৰিখৰ পৰা কাৰ্যকৰী হোৱাকৈ 60 বছৰ বয়সত অৱসৰ লোৱা অংগনবাদী কৰ্মীসকলৰ বাবে এককালীন 4,00,000 টকা ক্ষুদ্ৰ অংগনবাদী কেন্দ্ৰৰ কৰ্মীসকলৰ বাবে 3,00,000 টকা সহায়িকাসকলৰ বাবে 2,00,000 টকাকৈ অৱসৰৰ এককালীন সাহায্য ৰাজ্য চৰকাৰে নিৰ্ধাৰণ কৰিছে আৰু ক্ৰমান্বয়ে আই মাতৃসকলক এই পুঁজি যোগান ধৰাৰ ব্যৱস্থা কৰিছে যিসকল অংগনবাদী কৰ্মী আৰু সহায়িকাই ধাৰাবাহিকভাৱে 10 বছৰ সেৱা আগবঢ়াই স্বয় ইচ্ছাই অৱসৰ লৈছে বা পৰলোক প্ৰাপ্তি হৈছে তেখেতসকলকো আমি তেখেতসকল বা তেখেতসকলৰ পৰিয়ালক আমি 50% অৱসৰকালীন সাহায্য দিয়াৰ সিদ্ধান্ত লৈছিলো 2022 চনৰ 1 এপ্ৰিলৰ পৰা এই আঁচনিখন কাৰ্যকৰী কৰা হয় আৰু আজি আমি 793 গৰাকী অংগনবাদী কৰ্মী আৰু সহায়িকাক এই বিত্তীয় সাহায্য দিবলৈ ইয়াত আহি উপস্থিত হৈছো ইতিমধ্যে আমাৰ মন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীয়ে উল্লেখ কৰিছে যে আমাৰ দেশৰ সকলো ৰাজ্যতে অংগনবাদী কেন্দ্ৰ আছে সহায়িকা আছে কিন্তু অৱসৰ পোৱাৰ পিছত অংগনবাদী কৰ্মী আৰু সহায়িকাসকলক কৃতজ্ঞতা আগবঢ়োৱা এয়ে হৈছে প্ৰথম আঁচনি আৰু সমগ্ৰ দেশৰ ভিতৰতে এই আঁচনি অসমে প্ৰথম গ্ৰহণ কৰিছে আজি আপোনালোকে জানে যে 60 বছৰ বয়স হলে মুখ্য সচিবে হওক বা অফিচত কাম কৰা যিকোনো কৰ্মচাৰীয়ে অৱসৰ ল'ব লাগে আৰু অৱসৰ আমি যেনেকে এদিন জন্ম হলে আমাৰ মৃত্যু হয় তেনেকে চাকৰিত যোগদান কৰিলেও কোনোবা এটা দিন নহয় কোনোবা এটা দিন আমাৰ অৱসৰ হ'বই সমস্যাটো হ'ল যে অৱসৰ হোৱাৰ পিছত আমি কি ধৰণে অৱসৰকালীন সময়ছোৱা আমি পাৰ কৰিম আৰু তাৰ কাৰণে আমাৰ চৰকাৰসমূহে বিভিন্ন কল্যাণকামী আঁচনি ল'বলৈ আৰম্ভ কৰে আৰু আজি আমি আমাৰ ৰাজ্যখনতো এই এককালীন সাহায্যৰ জৰিয়তে আমি অৱসৰপ্ৰাপ্ত অংগনবাদী কৰ্মী আৰু সহায়িকাসকলক কিছু হলেও অৱসৰৰ সময়ত সহায় কৰাৰ বাবে আমি আগবাঢ়ি আহিছো অৱশ্যে এটা কথাও ঠিক যে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কেইবাটাও অৱসৰকালীন অৱস্থাত মানুহে যাতে পেঞ্চন পাব পাৰে তাৰ বাবে কেইবাটাও আঁচনি হাতত লৈছিল কিন্তু এই আঁচনিসমূহ আমি চাকৰিকালৰ প্ৰথম অৱস্থাতে এই আঁচনিসমূহত যোগদান কৰিলে আমাৰ এই আঁচনিসমূহৰ পৰা আমি ফল পাব পাৰোঁ অটল পেঞ্চন যোজনাও
এনেকুৱা এটা আঁচনি। পৰৱৰ্তী সময়ত আমাৰ ৰাজ্যৰ অংগনবাদী কৰ্মী আৰু সহায়িকাসকলক আমি অটল পেঞ্চন যোজনাৰ জৰিয়তে তেওঁলোকক আমি ইনক্লুড কৰিব পাৰিলে আৰু চৰকাৰে এটা প্ৰিমিয়াম দিয়া ব্যৱস্থা আৰম্ভ কৰিলে মই ভাবো ডেকা ছোৱালী যিখিনি আজি অংগনবাদী কৰ্মী সহায়িকাৰ কাম কৰি আছে তেওঁলোক যথেষ্ট উপকৃত হব। কিন্তু যিসকলে ইতিমধ্যে আমি অৱসৰৰ ওচৰ চাপিছো বা পঞ্চাশৰ দেওনা আমি পাৰ হৈছো তেওঁলোকে এনেকুৱা ধৰণৰ পেঞ্চন স্কীমত যোগদান কৰিলেও যিমানখিনি ফল পাব লাগে তেওঁলোকে ফল পাব নোৱাৰে। তাৰ পৰিপ্ৰেক্ষিততে আমাৰ ৰাজ্য চৰকাৰে আপোনালোকক এই এককালীন সাহায্য দিয়াৰ কাম হাতত লৈছে। আজি মই আমাৰ ৰাজ্যখনত প্ৰথমবাৰৰ বাবে এনে আঁচনি লোৱা বাবে মহিলা আৰু শিশু কল্যাণ বিভাগক অভিনন্দন জনাইছো, ধন্যবাদ জনাইছো। 2022 চনৰ আগত হয়তো বহুত অংগনবাদী কৰ্মীৰ অৱসৰ হৈছে, মৃত্যু হৈছে, কিন্তু তেওঁলোকক কোনেও সহায় কৰিব পৰা নাছিল। আজি অন্তত আমাৰ চৰকাৰে হাতত এটা আঁচনি লৈছে যি আঁচনিৰ জৰিয়তে আমি অকণমান হলেও আমাৰ অংগনবাদী কৰ্মী আৰু সহায়িকাসকলক আমি সহায় কৰিব পাৰিছো। আহিবলগীয়া দিনসমূহত এই আঁচনিবোৰ আমি আৰু শক্তিশালী কৰিব পাৰিম আৰু আমাৰ এই আঁচনিবিলাকৰ জৰিয়তে আমি আমাৰ অৱসৰপ্ৰাপ্ত অংগনবাদী কৰ্মী সহায়িকাসকলক আমি সহায় কৰি থাকিব পাৰিম। মই আজিৰ সভাত বিশেষ ভাষণ দিব খোজা নাই, দুটা তিনিটা কথা আমাৰ চৰকাৰখনে অনুভৱ কৰে যে আমি যে অৱসৰ পাওঁ এইটো এটা বয়সৰ কাৰণে অৱসৰ পাওঁ, কিন্তু মনটোক যদি এটা আমি এবাৰ অৱসৰ পোৱা বুলি ভাবি লওঁ তেতিয়াহলে আমাৰ শৰীৰ আৰু মন দুয়োটা তাত প্ৰতিকূল প্ৰভাৱ পৰে। শিক্ষকসকলৰ ক্ষেত্ৰত এইবাৰ আমাৰ ৰাজ্য চৰকাৰে এটা নিয়ম কৰিছে যে অৱসৰৰ পিছতো গাঁৱৰ যদি কোনোবা স্কুলত আমাৰ শিক্ষকসকলে গৈ সপ্তাহত এটা দুটা তিনিটা তেওঁলোকে ক্লাছ কৰি থাকিব খোজে তেওঁলোকক আমি ক্লাছ কৰাৰ কাৰণে অনুমতি দিব খুজিছো যাতে শিক্ষক আৰু ছাত্ৰৰ এটা সম্পৰ্ক এটা চলি থাকে আৰু তেওঁলোকো ছাত্ৰসকলো শিক্ষকসকলৰ অভিজ্ঞতাৰ পৰা আমি উপকাৰ লাভ কৰিব পাৰো। আমাৰ অংগনবাদী কৰ্মী সহায়িকাসকল যদিও আজি আমি অৱসৰ হৈছো আপোনালোকে যেতিয়াই সময় পায় নিজৰ চেণ্টাৰটোত মাজে মাজে গৈ থাকিব, সু পৰামৰ্শ দিব, আমাৰ যিসকল ভণ্টি এতিয়া চাকৰি পাব তেওঁলোককো আপোনালোকে সু পৰামৰ্শ দিব, বিভাগৰ লগত মানসিক আৰু শাৰীৰিকভাৱে আপোনালোক জড়িত হৈ থাকিব আৰু মাজে মাজে আপোনালোকক বিভিন্ন কামত আমাক যেনেকে বিভিন্ন ছাৰ্ভে বা বিভিন্ন সমীক্ষা আদি কামত আমাক বহু সময়ত গাঁৱত আমাক মানুহৰ বা আমাৰ গাঁৱত অংগনবাদী কৰ্মী সহায়িকা বা আন ধৰণৰ ফিল্ড লেভেল ৱৰ্কাৰৰ প্ৰয়োজনীয় হয় তেনেকুৱা কামতো আমিও আপোনালোকক সময়ে সময়ে বিচাৰি থাকিম যাতে আপোনালোকে শাৰীৰিক আৰু মানসিক দুয়োটা ফালৰ পৰা বিভাগটোৰ লগত জড়িত হৈ পৰাৰ সুযোগ পায়। আপোনালোকে আজি দেখিছে যে আমাৰ অসমত প্ৰথমবাৰৰ বাবে আমি শিশু কল্যাণ বিভাগটো এটা নতুন গুৰুত্ব দি কাম আগবাঢ়ি যোৱাৰ বাবে আমি চিন্তা চৰ্চা কৰিছো। আজি আপোনালোকে দেখিছে যে আগত আমাৰ অংগনবাদী কেন্দ্ৰবিলাকত গলে যিটো ঘৰ আমি দেখা পাইছিলো সেই ঘৰটোত আচলতে বিভিন্ন ধৰণৰ কাম কাজ হাতত লোৱাটো সম্ভৱ নাছিল। বিশেষকৈ যদি গুৱাহাটীৰ পৰা 6 লাখ টকা পঠাইছে, কাম 1 লাখ, 1.5 লাখ, 2 লাখ টকাৰ হৈছিলে,
সেইকাৰণে আমাৰ অংগনবাদী কেন্দ্ৰবিলাকৰ অৱস্থাও খুব বেয়া আছিল। এতিয়া আমাৰ চৰকাৰে নতুনকৈ আমি খুব ধুনীয়াকৈ অংগনবাদী কেন্দ্ৰবিলাক বনোৱাৰ বাবে সিদ্ধান্ত হাতত লৈছো। যোৱা বছৰ আমি 1000 নতুন অংগনবাদী কেন্দ্ৰ বনাইছিলো, এইবাৰ আমি 4000 আৰু নতুনকৈ অংগনবাদী কেন্দ্ৰ বনাম। 62,000 অংগনবাদী কেন্দ্ৰ আছে, তাৰ পিছৰ বছৰ আৰু 5000, এনেকে গৈ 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 আমি অহা 7-8 বছৰৰ ভিতৰত গোটেইবিলাক অংগনবাদী কেন্দ্ৰ আমি এটা নতুন ৰূপ দিয়াৰ বাবে আমি চেষ্টা কৰিম। তাৰ উপৰিও শিশু আৰু মাতৃসকলৰ কল্যাণৰ বাবে আমি লোৱা বিভিন্ন চৰকাৰী আঁচনিবিলাকৰ কাৰণেও এতিয়া আমাৰ এই বিভাগটোৰ গুৰুত্ব যথেষ্ট বাঢ়িছে। বিশেষকৈ এইবাৰৰ পৰা আমাৰ বাল্য বিবাহ প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰতো আমাৰ এই মহিলা আৰু শিশু কল্যাণ বিভাগক আমি যথেষ্ট দায়িত্ব দিব খুজিছো, যাতে 2026 চনৰ ভিতৰত আমি আমাৰ সমাজখনক বাল্য বিবাহৰ কবলৰ পৰা মুক্ত কৰিব পাৰো। এই গোটেই আমাৰ প্ৰচেষ্টাসমূহত আপোনালোকৰ সহায় আৰু সহযোগিতা আমি বিচাৰি থাকিম আৰু আপোনালোকে সহায় আৰু সহযোগিতা আমাক কৰি থাকিব বুলি আমি আশা কৰিছো। পুনৰ এবাৰ অসম চৰকাৰৰ মহিলা আৰু শিশু কল্যাণ বিভাগৰ মন্ত্ৰী অজন্তা নেওগ, আমাৰ বিভাগৰ প্ৰধান সচিব মুকেশ চাহু ডাঙৰীয়া আৰু সঞ্চালক বিভাস মোদী আৰু আমাৰ গোটেই কৰ্মচাৰী বিষয়া সকলোকে ধন্যবাদ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো।